Hello everyone, Afsana's Kitchen and Vlogger নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি সুজি লাড়ু এটা একেবাৰে সহজ ৰেচিপি লৈ আহিছো। আপোনালোকৰ যদি সুজি লাড়ু বনাওতে বান নাখায় বা লাড়ুটো বেছি টান হৈ যায়, তেতিয়া হলে এই ৰেচিপিটো আপোনালোকৰ বাবে হেল্পফুল হ'ব। বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ খুব টেষ্টি হয় আৰু বনাবলৈ বেছি বস্তুৰো প্ৰয়োজন নহয়। একেবাৰে কম ইনগ্ৰেডিয়েন্টছৰ ভিতৰতে বনাব পাৰি আৰু বনাই আমি কেইবাদিনলৈকে ষ্ট'ৰ কৰি ৰাখি থব পাৰো। তেতিয়া হলে বলকচোন দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়ো। প্ৰথমতে কেৰাহীখন লাইট গৰম হ'ব দিলোঁ। তাৰ পিছতে আধা কাপ ৰিফাইন তেল দিছোঁ। আপোনালোকে ৰিফাইন তেলৰ সলনি ঘিউ ব্যৱহাৰ কৰিব পাৰে। তাৰ পিছত অকণমান ড্ৰাই ফ্ৰুট লৈছোঁ। আপোনালোকে ড্ৰাই ফ্ৰুটত যিকোনো ড্ৰাই ফ্ৰুট ল'ব পাৰে। মোৰ ওচৰত কিচমিচ আৰু কাজু আছিল বাবে এইখিনিকে ল'লোঁ আৰু এতিয়া এইখিনি মিডিয়াম টু ল' ফ্লেমত ইমানখিনি কিচমিচখিনি ফুলি অহালৈকে ভাজিলে হ'ল আৰু বেছি ভাজিলেও কিচমিচৰ টেষ্টটো তিতা হৈ যায়। সেইকাৰণে একেবাৰে অকণমান ভাজ খালেই হ'ল, জাষ্ট কিচমিচখিনি ফুলি অহালৈকে। তাৰপিছতে এইখিনি এতিয়া উঠাই লৈছোঁ আৰু এতিয়া সেই একেখিনি তেলতে মই 1 কাপ চুজি লৈছোঁ। এইখিনি 200 গ্ৰাম চুজি। 200 গ্ৰাম চুজিৰ পৰা 15টামান চুজিৰ লাড্ডু বনাব পাৰি। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি মেজাৰমেণ্টটো আপ ডাউন কৰিব পাৰে। আৰু এতিয়া চুজিখিনি ভাজি আছোঁ আৰু একেবাৰে গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে বঢ়াবই নালাগে, কাৰণ চুজিখিনি তলৰ পৰা যদি ৰঙা হৈ যায় তেতিয়াহ'লে চুজিখিনি ভালদৰে ভাজ নাখায়। সেইকাৰণে গেছৰ ফ্লেমটো একেবাৰে মিডিয়াম টু ল'ত ৰাখি 5 মিনিটমান ধুনীয়াকৈ ভাজি ল'ব আৰু চুজিখিনি ভাজ খোৱাৰ পাছতে ধুনীয়া এটা স্মেল আহিব। সেইটোৰ পৰা আপোনালোকে গম পাব যে চুজিখিনি ভালদৰে ভজা হৈ গৈছে। আৰু এতিয়া মই কেঁচা নাৰিকলৰ গুড়ি আধা কাপ লৈছোঁ। আপোনালোকে ৰেডিমেড নাৰিকলৰ গুড়িও দিব পাৰে, নহ'লে বা স্কিপো কৰিব পাৰে, নহ'লে এনেকৈও বনাব পাৰি চুজিৰ লাড্ডু, কিন্তু নাৰিকলৰ গুড়ি অকণমান দি দিলে খাবলৈ বেছি টেষ্টি হয়, সেইবাবে মই দি দিছোঁ। আৰু এইখিনি দিয়াৰ পাছতে আকৌ 2-3 মিনিটমান ভাজিম, কাৰণ কেঁচা নাৰিকলৰ গুড়িটো দিলে অলপ দেৰিলৈকে ভাজিব লাগে, কিন্তু ড্ৰাই দিলে একেবাৰে কম সময় ভাজিলেই হৈ যায়। আৰু তাৰপিছতে এতিয়া দি দিলোঁ মই 150 গ্ৰাম চেনি। 200 গ্ৰাম চুজি লৈছিলোঁ, সেইবাবে মই 150 গ্ৰাম চেনি লৈছোঁ। আপোনালোকে মিঠাটো বেছি বিচাৰিলে সমানে দিব পাৰে। আৰু এতিয়া এইখিনি দিয়াৰ পিছতে আকৌ ভালদৰে 2-3 মিনিটমান ভাজিম। আৰু দেখিছেনে কালাৰটো চেঞ্জ হোৱা নাই, কাৰণ গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখিলে কেতিয়াও চুজিৰ কালাৰটো চেঞ্জ নহয়, বগাই হৈ থাকে। চেনিখিনি চুজিৰ লগত মেল্ট হোৱালৈকে অকণমান সময় ভাজিলোঁ। তাৰপিছতে এতিয়া দি দিলোঁ ড্ৰাই ফ্ৰুটখিনি আৰু ড্ৰাই ফ্ৰুটখিনি দি আকৌ এবাৰ অকণমান ভাজি ল'লোঁ। তাৰপিছতে এতিয়া আধা কাপ গাখীৰ লৈছোঁ। নৰ্মেল টেম্পাৰেচাৰত থকা গাখীৰ হয় আৰু অকণমান এতিয়া গাখীৰ দি গৈছোঁ আৰু লৰাই গৈছোঁ, দেখিব পাইছেই। এনেদৰে অকণমান দি যাব আৰু এনেকৈ মিক্স কৰি যাব। আৰু এয়া দেখিছেনে ইমান ধুনীয়াকৈ গোটেইখিনি মিক্স হৈ গ'ল। এতিয়া মই ভাজি থাকিম যেতিয়ালৈকে গোটেইখিনি পেনখনৰ পৰা ছেপাৰেট হয় এটা ডো নিচিনা হৈ নাযায়। আৰু এয়া দেখা পাইছেই নহয়, ধুনীয়াকৈ গোটেইখিনি একেলগে হৈ আহিছে। গাখীৰখিনি দিয়াৰ পিছত আৰু বেছি দেৰি নালাগে, পটাপট এনেকৈ অকণমান লৰাই গোটেইখিনি মিক্স কৰি দিলেই হ'ল। আৰু এটা কথা, সাধাৰণতে আমি লাডু বনালে কি হয়, গৰমে গৰমে বনাব লাগে, কিন্তু এই লাডুবিধ বনাবলৈ চুজিখিনি ধুনীয়াকৈ ঠাণ্ডা হোৱাৰ পাছতো বনাব পাৰি। আৰু চুজিখিনি 10 মিনিটমান ৰেষ্ট হ'বলৈ দিছিলোঁ আৰু এয়া ধুনীয়াকৈ ঠাণ্ডা হৈ গৈছে। আৰু এতিয়া মই লাডু বনাম আৰু এয়া প্লেট এখন লৈ ল'লোঁ আৰু চুজিখিনি চাব, এয়া ধুনীয়াকৈ লোৱাৰ লগে লগে বান্ধ খাই গ'ল, দেখিছেনে? একদম ধুনীয়াকৈ বনাব পাৰি, অকণমানো হাতত লগা নাই, দেখিছেনে? এয়া চাওকচোন, একদম ধুনীয়া নিট এণ্ড ক্লিন, একদম ধুনীয়া চুজিৰ লাড়ু হৈছে। আপোনালোকে এনেকৈ বনোৱা নাই যদি এবাৰ ট্ৰাই কৰিবচোন। চুজিৰ লাড়ু বনাবলৈ একেবাৰে ইজি, আৰু আগতে যদি বনোৱা নাছিলে তেতিয়াহ'লে এবাৰ বনাই চাব, তাৰপিছতে আপোনালোকে বাৰে বাৰে বনাবলৈ মন যাব। আৰু এয়া মই আকৌ নেক্সট আৰু এটা বনাই লৈছোঁ। আৰু এয়া হাতৰ তলুৱাত এনেকৈ কৰি দিলে একদম ধুনীয়া চাইনি টাইপৰ হৈ যায়। আৰু এইখিনিতে মোৰ কাৰেণ্টটো গুচি গৈছিলে বাবে আন্ধাৰ হৈ গ'ল। আৰু এনেদৰে মই গোটেইখিনি লাড়ু বনাই লৈছোঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। এয়া গোটেইখিনি বনাই হৈ গ'ল আৰু খুব টেষ্টি আৰু ইজি হয়, এবাৰ ট্ৰাই কৰি চাবচোন। আৰু এইখিনি এতিয়া প্ৰথমতে অকণমান ঢিলা হৈ আছে, 1 ঘণ্টামান ৰাখি দিলে অকণমান ধুনীয়া টাইট শ্বেপটো যোনটো হয় সেয়া হৈ যাব, সেইবুলি বেছি টাইটো নহয়। আৰু এই 1 ঘণ্টামান হৈ গৈছিলে, মই এটা টেমাত ভৰাই এনেকৈ ষ্ট'ৰ কৰি ৰাখি থৈছোঁ। আৰু এই আছিলে আজিৰ ভিডিঅ'টো। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। ভিডিঅ'টো চাই ভাল পাইছে যদি তেতিয়াহ'লে লাইক কৰিব আৰু নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ, বাই।